আজি এয়া কাৰ্বি আংলঙত আমাৰ দাদাক ফাইনেলি ল'লে মেচিন আৰু তেওঁ হালধি মেচিনো ল'লে আৰু পূৰা মানে চব বস্তু হেৰি কৰি আমি আজি কাৰ্বি আংলঙত ডেলিভাৰী দিম। সেয়া গাড়ীত পেণ্ডিং মানে ফিটিং হৈ আছে আৰু লগতে অসমৰ ৰাইজক এইটো কওঁ যে আমি PMGP কেনেকৈ ছাবচিডি পাব, মেচিনৰ কেনেকৈ ছাবচিডি পাব, এইটো আমি গাইড দি আছোঁ। খুব ভাল পাইছে আৰু দাদাৰ এটা ফিডবেক ল'ব বিচাৰিছোঁ, কেনেকৈ পাইছে আমাৰ ব্যৱহাৰ পাতি, কেনেকৈ কি পাইছে। নাই ঠিকেই আছে, এতিয়া ধৰক এতিয়া মেচিন ল'মে, লোৱাৰ পিছত দেখা যাওক কি হয় আগলৈ। দাদাক আমি উদ্যমী ৰেজিষ্ট্ৰেশ্যনটো ফ্ৰী কৰি দিছোঁ। PMGP এতিয়া আমি প্ৰচেছ কৰিম। এইটো মানে PMGPটো 35% এইটো ছাবচিডি আছে, কেছ ল'লেও এইটো পাব, বেংকৰ জৰিয়তে লোন ল'লেও পাব আৰু বেংকৰ যিখিনি ডকুমেণ্টছ কাম কৰিব লাগে সেইখিনি আমি ফ্ৰী অফ কষ্ট কৰি দি আছোঁ। আৰু আমাৰ সৰু মেচিনো আছে, তাতে চাব পাৰিব। এইবিলাক হৈছে আমাৰ সৰু মেচিন। এইটো সৰু 30-35 হাজাৰ টকীয়া। এইটো দিনত আপোনাৰ কাম ভালমতে কৰিলে 1200-1300 টকা ইনকাম এইটো হয় আৰু এইটোতো আমি ছাবচিডি ব্যৱস্থা কৰি দি আছোঁ। লগতে এইটো সৰিয়হ পেৰা তেল আৰু ঘাঁহ কাটা তেল, এইখিনি গোটেইখিনি বস্তু আমাৰ তাত আছে, পাৰ্চো আছে, এইখিনি বস্তু গোটেই পাব আৰু আপোনালোকৰ যদি লাগে আমাৰ কণ্টেক্ট নম্বৰ কল কৰিব, আপোনাক ফ্ৰী অফ ডেলিভাৰী দিয়া হ'ব এইটো।